main jalan anak saya itu enggak saya. Aduh. Hey guys, welcome back to my channel. নতুন এটা ভিডিওলৈ স্বাগতম জনালো আৰু আজি আছে মহালয়া সো হে কাৰণে ৰাতিপুৱা আহি ৰাস্তা ফালে উলাই আহিছিলোঁ ফুৰিবলৈ এই লগৰ ব্লাকৰ লগত ফালে চাওক বহি আছে আৰু সকলোকে হেপি মহালয়াৰ শুভেচ্ছা জনালোঁ আৰু বহুত ৰাতি আহিছিলোঁ তিনিটা মানত আহিছিলোঁ কিন্তু ভিডিঅ' নবনালোঁ আন্ধাৰত আৰু ঘূৰিলোঁ অলপ বহুত বেছি ভাল লাগিলে আৰু আজি বতৰ চাওক একদম এতিয়া 5:30 সময় হৈছে আৰু সবফালে নিয়ৰ পৰি আছে সো আজি প্ৰথম মানে ইমান সোনকালে উঠিলোঁ আৰু এইবছৰ চাওক এইবছৰ ইমানেই মানুহ আৰু এইফালে ৰাতিপুৱাই ক'ত বেলুন পাই গ'ল জানো ছোৱালীজনীয়ে বেলুন লৈ ফুৰি আছে ইমানেই মানুহ আছে আৰু এই নদীতে মানে চাকি জ্বলাব আহে মানুহবিলাক চ' আজি মা দুৰ্গা আহি গ'ল পৃথিৱীত চ' আজিৰ পৰা আৰু দুৰ্গা পূজা ষ্টাৰ্ট আৰু আজিৰ পৰা দুৰ্গা পূজাৰ বজাৰ কৰিবলৈ কাপোৰ কিনিব লাগিব এইফালে চাওক মানুহ ইমানেই আৰু বাকী আহিছিলে মানুহ ৰাতি আহিছিলে আৰু ৰাতিয়ে গুচি গ'ল মানে ভিডিঅ' বনাব মোৰ সো কি কব এতিয়া ইয়ে জানে কিবা এটা কৈ দে ভাল লাগিছে আহিলোঁ লগৰবিলাকৰ লগত আহিলোঁ ভাল লাগিলে ৰাতিপুৱা আৰু আজি প্ৰথমবাৰ মানে ইমান সোনকালে উঠিলোঁতো বহুত বেছি ভাল লাগিলে চ' এইফালে চব লগৰবিলাক আছে চ' গাইজ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ জাষ্ট এটা নৰ্মেল ভিডিঅ' আজি আছিলে মহালয়া চ' সেইটোৱে ৰাতিপুৱা আহিছিলোঁ ফুৰিব ৰাস্তা ফালে তো সেইটোৱে দেখালোঁ আপোনালোকক চ' আপোনালোকে দুৰ্গা পূজাৰ কাপোৰ কিনিলে নাই কমেণ্ট এটা কৰিব আৰু